রিমোটটো প্রথমতে আপনি অন করব লাগিব অন হৈ গল আজ হৈ যাব আর যদি পিছু হব খুঁজে তেতিয়া হলে হ্যালো ফ্রেন্ডস নমস্কার স্বাগত জানাইছো আজির এই ভিডিওটলে মই বিপুল কুমার আর আজি মই আপোনালোকক জনাম অসমত প্রথম বারৰ বাবে কোভিড ৰোভাৰ ইয়েছ মই আপোনাক আজি দেখুৱাম কোভিড 19 বেমারী সকলৰ কাৰণে খাদ্য যোগান ধৰিবলৈ এটি বিশেষ ৰোবট যিটো ৰোবট ৰিমোট কণ্ট্ৰলৰ দ্বাৰা কণ্ট্ৰল কৰিব পাৰি আৰু এইবিধ যন্ত্ৰ দুটা ৰোবট সাজি উলিয়াইছে বঙাইগাঁও জিলাৰ পলিটেকনিকৰ ছাত্ৰসকলে আৰু এই ৰোবট তথা মেচিনটো মানিকপুর আঞ্চলিক কলেজত সেৱা আৰম্ভ কৰিছে আহকচোন তেন্তে জানো এই মেচিনটো আৰু এইখনেই কোভিড ৰোভাৰ যিখন কোভিড ৰোভাৰ পোনপ্ৰথমবাৰৰ বাবে কোভিড 19 বেমাৰীসকলৰ বাবে খাদ্য যোগান ধৰিবলৈ এই ৰোবট ৰিমোট কণ্ট্ৰলৰ দ্বাৰা পৰিচালিত কৰিব পৰা যায় আৰু এই যন্ত্ৰবিধ তথা ৰোবটবিধ সাজি উলিয়াইছে বঙাইগাঁও জিলাৰ পলিটেকনিকেলৰ ছাত্ৰসকলে আৰু এই ৰোবট তথা মেচিনটো এতিয়া মানিকপুৰ আঞ্চলিক কলেজত সেৱা আৰম্ভ কৰিছে ৰিমোটটো প্ৰথমতে আপুনি অন কৰিব লাগিব অন হৈ গ'ল তাৰপিছত তিনিটা চুইচ আছে তলত ওৱান টু থ্ৰী অন হৈ গ'ল এতিয়া কি কৰিব লাগিব আপোনালোকে ইয়াতে ধৰক আপুনি যিখিনি সা সৰঞ্জাম পঠিয়াই কোভিড 19 পেচেণ্টৰ ওচৰলৈ ইয়াতে থৈ দিব পাৰিব ওৱান টু থ্ৰী ফ'ৰ চাৰিটা আছে ট্ৰে ছিষ্টেমৰ তাৰপিছত যদি আপোনালোকে আগুৱাই ৰিমোটটো এনেকৈ কৰিব লাগিব আগুৱাই যাব আর যদি পিছুয়াব খুঁজে তেতিয়াহলে পিছুয়ে যাব আর এইখন কোভিড রোভার অসমত প্রথমবার কারণে লঞ্চ করেছে বঙাইগাঁও পলিটেকনিকেলর স্টুডেন্ট সকলে আপনার দেখাই আছো এইখানে সেইখান কোভিড রোভার আপোনালোকে নিশ্চয় দেখা পাইছে এই কোভিড ৰোভাৰখন গতিকে আচলতে এইখিনি যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব ইয়াৰ পিছত আকৌ এটা মই নতুন ভিডিঅ' লৈ আপোনালোকক Subscribe now and press the bell icon. Never miss an update.